মই যদি সংবিধানৰ পক্ষত মাত মাত মতাৰ কাৰণে মোক যদি তুমি বাংলাদেশী বুলি কোৱা তেনেকুৱা হেজাৰ বাৰ বাংলাদেশী নাম লোৱাৰ বাবে মই সাজু আছো বুজি পাইছা এতিয়া কথাটো হল সুনীল বৰা ডাঙৰীয়া ভাৰতে আমাৰ নীতি আদৰ্শৰ পাৰ্থক্য থাকিলেও আলফাৰ সংগ্ৰামক কেতিয়াও আমি সন্মান কৰা নাই বুজিছে সংগ্ৰাম কেতিয়াও আজি আলফাৰ কথা আজি মোৰ পৰিয়ালত আছে জিতেন দত্ত ডাঙৰীয়া আপোনাক মই কৈ লওঁ সুধক নলবাৰীৰ আলফাৰ মানুহ মোৰ পৰিয়ালৰ মানুহ নলবাৰীৰ পুন্দৰগাঁৱৰ আলফাৰ শ্বহীদ দত্ত ডাঙৰীয়া মই ইয়াক কম আপোনাৰ দত্ত ডাঙৰীয়া মই কিয় নামাতি

বহুত জ্যেষ্ঠ ব্যক্তি আপুনি টিংশৰে কথা কলে নহব আপোনাৰ অসমখনৰ প্ৰতি দায়িত্ব আছে অসমৰ যিটো সামাজিক গাঁথনিৰ প্ৰতি আপোনাৰ দায়িত্ব আছে জিতেন দত্ত ডাঙৰীয়া আপোনালোকৰ পাঠ কথাখিনি আমি ডাঙৰ উঠো আপোনালোকে যেতিয়া জাতীয় জীৱনৰ কথা কৈছিল আপোনালোকক আমি অনুসৰণ কৰিছিলো আমি যেতিয়া হাইস্কুলত পঢ়িছিলো যেতিয়া হায়াৰ ছেকেণ্ডেৰীত পঢ়িছিলো কিন্তু আজি আপোনালোকে সংবিধান যিটো মূল বস্তু যিটো বস্তুৰ ওপৰত আপোনালোক টিকি আছে আজি আপোনালোকে সংবিধানৰ বিৰুদ্ধে সংবিধান নামানো বুলি এটা প্ৰশ্নখিনি লৈছিল নে নাই কিন্তু সেইখন সংবিধানৰ প্ৰতি আলোকত্ব প্ৰকাশ কৰি আপোনালোক মূল গুটিলৈ ঘূৰি আহিছে আমি স্বাগতম জনাইছো আপোনালোকক

এজন নিৰ্দিষ্ট অসমত আকৌ এবাৰ মুখ্যমন্ত্ৰী হবলৈ যি ঘৃণাৰ বাতাবৰণ অসমত তৈয়াৰ কৰিছে অ আহিছে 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 জিতেন দত্তই পোন্ধৰ আগষ্ট সময় সীমা নিৰ্ধাৰণ কৰি দিছে পোন্ধৰ আগষ্টৰ ভিতৰত তেখেতৰ গৃহ জিলা তিনিচুকীয়াৰ পৰা সকলো যিবোৰ মিয়া বাংলাদেশী বা অবৈধ বা শ্ৰমিক যিয়ে আছে সংবিধানৰ আৰ্টিকেল নাইনটিনে দেশৰ যিকোনো এজন নাগৰিকক দেশৰ যিকোনো প্ৰান্তত অবাধে বিচৰণ কৰাৰ অধিকাৰ প্ৰদান কৰিছে তদুপৰি আৰ্টিকেল টুৱেণ্টি ওৱানে দেশৰ প্ৰতিজন নাগৰিকক মান মৰ্যাদাৰে লাইফ উইথ ডিগনিটি এণ্ড লিবাৰ্টি প্ৰদান কৰিছে আৰ্টিকেল নাইনটিনে দেশৰ যিকোনো নাগৰিকক দেশৰ যিকোনো ঠাইত গৈ আইনসন্মতভাৱে নিজৰ জীৱন জীৱিকা অৰ্জনৰ অধিকাৰ প্ৰদান কৰিছে এতিয়া কথাটো হ'ল হু ইজ মিয়া যদি বাংলাদেশী বিতৰণ কৰিব বিচাৰিছে তাত আমাৰ স্বাগতম বাংলাদেশী বিতৰণৰ স্বাৰ্থত আমি স্বাগতম উনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চ ভিত্তি বৰ্ষ হিচাপে লৈ তাৰ আগৰে তাৰ পিছত যিসমূহ মানুহ অসমত আহিছে সেয়া হিন্দুৱে হওক মুছলমানেই হওক যি ধৰ্মৰে নহওক সেই প্ৰত্যেককে আইন অনুসৰি বিতৰণ কৰিব লাগে তাত আমাৰ এশ শতাংশ সহযোগিতা আৰু সমৰ্থত থাকিব দুই নম্বৰ কথাটো হল এতিয়া যিখিনি মানুহক বিগত কেইটামান দিনত উজনি অসমত বা তেওঁলোকৰ ভাড়াঘৰে হওক বা তেওঁলোকৰ কৰ্মস্থানত গৈ একাংশ দল সংগঠনৰ ভয় ভাবুকি প্ৰদান কৰি উজনি অসমৰ পৰা খেদি পঠিয়াবলৈ যি ভয় ভয় ভাবুকি প্ৰদান কৰিছে বা ধমকিৰ হিচাপে যিসকল মিয়া খেদি তথাকথিত মিয়া খেদি দিম বুলি কোৱা হৈছে সেই মিয়া কোন হয় সেইসকলক যে সন্দেহজনক বুলি কৈছে সেই কোনটো গ্ৰাউণ্ডৰ ওপৰত ভিত্তি কৰি সন্দেহজনক বুলি কৈছে তেওঁলোকৰ ভাষা তেওঁলোকৰ ধৰ্ম তেওঁলোকৰ সাজ পোছাক তেওঁলোকৰ আৰ্থিক মানে দৰিদ্ৰ অৱস্থা বুলি কৈছে নেকি কৰা নাই অসম চুক্তি স্বাক্ষৰিয় এখন চুক্তি এখন আইনত চিটিজেনশ্বিপ এক্ট নাইনটিন ফিফটি ফাইভ ছিক্স এফা সংলগ্ন হৈছে ভাৰতৰ মান্য উচ্চতম ন্যায়ালয়ৰ সাংবিধানিক বিচাৰপীঠে নেতৃত্ব প্ৰদান কৰিছে সৰ্বোচ্চ অসমৰ ৰাইজে মানি লৈছে এতিয়া কথাটো হ'ল যিখিনি মানুহ আজি উজনি অসমত বিভিন্ন কৰ্মৰ সন্ধানত তেওঁলোকে তাত বসবাস কৰি আছে বা তেওঁলোকে তাত কাম কাজ কৰি জীৱন পাৰ কৰি আছে সেইসকল মানুহ উনৈছশ এসত্তৰ চনত আগৰ নেছত যদি চিংগল চলিয়া ডাঙৰীয়া আছে আলফাৰ পাক্টল আলফা আলফাৰ জিতেন দত্ত ডাঙৰীয়া আছে আৰু চিতু বৰুৱা ডাঙৰীয়া আছে মই আপোনালোকক এ বি এম চৰ সভাপতি হিচাপে স্পষ্টকে মই এটা কথাই প্ৰশ্ন সুধিব বিচাৰিছো আপোনালোকে তাত বসবাস কৰি থকা মানুহখিনিক

হয় নেকি মই দেখা নাই দেখোন কাম কৰি আছে কেনেকে ধমকি দিব পাৰো বাংলাদেশী চমা খোৱা মানুহে পাতিব পাৰে বাকী এনে বাজে এটা বিৰতি লম লাইনত থাকো আপোনালোক এটা বিৰতি লম এটা বিৰতি লৈছো